হেল্ল' মাই ডেৰ ফ্ৰেণ্ডছ আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেল নুৰুল আলম নাজুলৈ আন্তৰিক স্বাগতম জনাইছোঁ আজি আমি এই ভিডিঅ'টিত আছাম টেট এক্সাম টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ পৰিৱেশ অধ্যয়ন খণ্ডৰ উত্তৰ পূৱ ভাৰত সম্পৰ্কে কেইটামান অতি দৰকাৰী প্ৰশ্নোত্তৰ আলোচনা কৰিবলৈ লৈছোঁ আপোনালোকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈ চাব নিশ্চয়কৈ উপকৃত হ'ব আৰু যদিহে আপোনালোকৰ কোনোবাই প্ৰথমবাৰৰ বাবে মোৰ ইউটিউব চেনেলটি চাই আছে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব বুলি আশা থাকে আহকচোন বাৰু আজিৰ ভিডিঅ'ৰ প্ৰশ্নোত্তৰসমূহ আমি জানি লওঁ প্ৰথম প্ৰশ্ন দি আছে মাটিকালিৰ ফালৰ পৰা ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ বৃহত্তম ৰাজ্যৰ নাম কি বিকল্পসমূহ অসম অৰুণাচল প্ৰদেশ মণিপুৰ আৰু ত্ৰিপুৰা এই বিকল্পসমূহৰ ভিতৰৰ খ বিকল্প যিটো আছে অৰুণাচল প্ৰদেশ সেয়া শুদ্ধ উত্তৰ ইয়াৰ লগতে আমি আৰু এটা কথা জানি ৰাখিলে ভাল হ'ব যে জনসংখ্যাৰ ফালৰ পৰা ভাৰতৰ উত্তৰ পূৰ্বাঞ্চল আটকে বৃহত্তম ৰাজ্যৰ নাম অসম আৰু মাটিকেলিৰ ফালৰ পৰা অৰুণাচল প্ৰদেশ গতিকে দুটা কথা আমি জানিলে বেছি ভাল হয় পৰৱৰ্তী প্ৰশ্ন মেঘালয়ে কিমান চনত এক পৃথক ৰাজ্যৰ মৰ্যাদা লাভ কৰে এই প্ৰশ্নৰ যিখিনি বিকল্প দি আছে তাৰে শুদ্ধ বিকল্পটি হৈছে একৈছ জানুৱাৰী ঊনৈছশ বাসত্তৰ চন আমি সকলোৱে জানো যে অসমৰ ৰাজধানী পূৰ্বতে দিছফুৰ হোৱাৰ পূৰ্বে শ্বিলং আছিল গতিকে যেতিয়া মেঘালয়ে পৃথক ৰাজ্যৰ মৰ্যাদা লাভ কৰে পৰৱৰ্তী সময়ত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা গুৱাহাটীলৈ স্থানান্তৰিত কৰা হয় গতিকে আমি এই প্ৰশ্নোত্তৰ গম পালোঁ যে মেঘালয়ে কিমান চনত পৃথক ৰাজ্যৰ মৰ্যাদা লাভ কৰিছিল সেয়া হৈছে একৈছ জানুৱাৰী ঊনৈছশ বাসত্তৰ চন পৰৱৰ্তী প্ৰশ্ন চালুলোকো উৎসৱ বা চালুলোকো ফেষ্টিভেল ভা অসমৰ উত্তৰ পূৰ্বাঞ্চলৰ কোন ৰাজ্যত উদযাপন কৰা হয় এই বিকল্পসমূহ দি আছে মণিপুৰ অৰুণাচল প্ৰদেশ হিমাচল প্ৰদেশ আৰু ছিকিম আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটি হৈছে অৰুণাচল প্ৰদেশ অৰুণাচল প্ৰদেশত লোক চালু লোক' ফেষ্টিভেল উদযাপন কৰা হয় পৰৱৰ্তী প্ৰশ্ন পৃথিৱীৰ একমাত্ৰ উপঙা ৰাষ্ট্ৰীয় উদ্যানখন ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্য মণিপুৰত অৱস্থিত এই ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি বিকল্পসমূহ দি আছে কেইবুল লামজাও ৰাষ্ট্ৰীয় উদ্যান নামদফা ৰাষ্ট্ৰীয় উদ্যান দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান আৰু নকৰেক ৰাষ্ট্ৰীয় উদ্যান এই বিকল্পসমূহৰ ভিতৰত ক বিকল্প কেইবুল লামজাও ৰাষ্ট্ৰীয় উদ্যান এয়া শুদ্ধ উত্তৰ মণিপুৰত আমি সকলোৱে জানো মণিপুৰত পৃথিৱীত একমাত্ৰ ফ্ল'টিং নেশ্যনেল পাৰ্ক বা উপঙা ৰাষ্ট্ৰীয় উদ্যান আছে আৰু ইয়াৰ বিশেষত্ব হৈছে ডান্সিং ডিয়াৰ গতিকে মই শুদ্ধ উত্তৰ দি গম পালোঁ পৰৱৰ্তী প্ৰশ্ন মণিপুৰে কিমান চনত এক পৃথক ৰাজ্যৰ মৰ্যাদা লাভ কৰে আৰু ইয়াৰ শুদ্ধ উত্তৰটি হৈছে একৈছ জানুৱাৰী ঊনৈছশ বাসত্তৰ চন মণিপুৰে আৰু মেঘালয়ে একেদিনাই পৃথক ৰাজ্যৰ মৰ্যাদা লাভ কৰে পৰৱৰ্তী প্ৰশ্ন দুহেজাৰ এঘাৰ চনৰ লোকপ্ৰিয়ৰ মতে আটাইতকৈ কম জনসংখ্যাৰ ঘনত থকা ৰাজ্যখনৰ নাম কি ল' ডেঞ্চিটি অৱ পপুলেশ্যন পাৰ স্কুৱাৰ কিলোমিটাৰ যিটো কওঁ এই প্ৰশ্নৰ উত্তৰ হিচাপে এয়া যিটো ন এই ৰাজ্যখন উত্তৰ পূৰ্বাঞ্চলৰ এখন ৰাজ্য হয় আৰু ই সমগ্ৰ ভাৰততে ইয়াৰ ডেঞ্চিটি পপুলেশ্যন আটাইতকৈ কম হয় আৰু সেই ৰাজ্যখনৰ নাম হৈছে অৰুণাচল প্ৰদেশ আৰু প্ৰতি বৰ্গ কিলোমিটাৰ পাৰ স্কুৱাৰ কিলোমিটাৰ জনসংখ্যাৰ গ্ৰণত হৈছে সোতৰ জন পৰৱৰ্তী প্ৰশ্ন মিজোৰামৰ বিখ্যাত নৃত্যৰ নাম কি ইয়াতে বিকল্পসমূহী আছে লাহ' চেৰ ডামহাল আৰু হোজাগিৰি আৰু এই শুদ্ধ উত্তৰটি হৈছে হাতৰ খ যিটো আছে চেৰ বা চেৰাও এয়া হৈছে মণি মিজোৰামৰ বিখ্যাত নৃত্য পৰৱৰ্তী প্ৰশ্ন ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলৰ এখন ৰাজ্যৰ কাৰ্যালয়ৰ ভাষা অফিচিয়েল লেংগুৱেজ কেৱল ইংৰাজী ৰাজ্যখনৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটি হৈছে নাগালেণ্ড নাগালেণ্ডৰ অফিচিয়েল লেংগুৱেজ ইংৰাজী আমাৰ যেনেকৈ অসমীয়া বা ইংৰাজী দুয়োটাই হ'ব পাৰে বা কিছু ক্ষেত্ৰত বেংগলীৰ প্ৰভাৱ আছে গতিকে নাগালেণ্ডৰ যিটো অফিচিয়েল লেংগুৱেজ কেৱল মাত্ৰ ইংৰাজী হয় পৰৱৰ্তী প্ৰশ্ন ভাৰতৰ উত্তৰ পূৰ্বাঞ্চল কোনখন ৰাজ্যৰ সৈতে হৰ্ণ বিল উৎসৱ বা হৰ্ণ বিল ফেষ্টিভেল জড়িত আৰু ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অৰুণাচল প্ৰদেশ পৰৱৰ্তী প্ৰশ্ন ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলৰ কোনখন ৰাজ্যত মাতৃপ্ৰধান সমাজ ব্যৱস্থা প্ৰচলিত হৈছে বা মেটাৰ মেটাৰ্নেল ছ'চাইটি বা মেট্ৰিয়াৰ্কেল ছ'চাইটি য'ত পৰিয়ালৰ মুৰববী মাতৃক প্ৰাধান্য দিয়া হয় যেনেকৈ অসমত সাধাৰণতে আমি কাৰোবাক সুধিলে তোমাৰ নাম কি তোমাৰ দেউতাৰ নাম কি আমাৰ ইয়াতে কি হয় পিতৃ প্ৰধান হয় সম্পত্তিৰ গৰাকী কি হয় পিতৃ বা পুৰুষ পুৰুষ প্ৰধানজন হয় কিন্তু উত্তৰ পূৰ্বাঞ্চল এখন ৰাজ্য আছে এই চাৰিটা বিকল্পৰ সৈতে এখন ৰাজ্য কি হয় মাতৃপ্ৰধান ব্যৱস্থা আছে তাত হেড অৱ দ্য ফেমিলি বা সম্পত্তিৰ অধিকাৰ সাধাৰণতে মহিলাক দিয়া হয় আৰু ইয়াৰ শুদ্ধ উত্তৰটি হৈছে খ মেঘালয় পৰৱৰ্তী প্ৰশ্ন অৰুণাচল প্ৰদেশত সৰ্বমুঠ কিমানখন ৰাষ্ট্ৰীয় উদ্যান আছে ইয়াৰ শুদ্ধ উত্তৰটি হৈছে দুখন ৰাষ্ট্ৰীয় উদ্যান আছে আৰু ইয়াৰ এখনৰ নাম হৈছে নামদফা ৰাষ্ট্ৰীয় উদ্যান আৰু ইয়াৰ আৰু এখনৰ নাম হৈছে মৌলিং বা মাওলিং ৰাষ্ট্ৰীয় উদ্যান পৰৱৰ্তী প্ৰশ্ন নাগালেণ্ড নাগালেণ্ডে কিমান চনত পূৰ্ণাংগ ৰাজ্যৰ মাজতে লাভ কৰে আৰু এই যিখিনি বিকল্প দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰটি হৈছে এক ডিচেম্বৰ ঊনৈছশ তেষষ্ঠি চন ফাৰ্ষ্ট ডিচেম্বৰ নাইনটিন ছিক্সটি থ্ৰী পৰৱৰ্তী প্ৰশ্ন উত্তৰ পূব ভাৰতৰ একেবাৰে দক্ষিণ প্ৰান্তত থকা ৰাজ্যখনৰ নাম কি ইয়াৰে শুদ্ধ উত্তৰটি হৈছে মিজোৰাম ভাৰতৰ একেবাৰে দক্ষিণ প্ৰান্তত থকা ৰাজ্যৰ নাম হৈছে মিজোৰাম ভাৰতৰ ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলৰ অন্তৰ্গত কোনখন ঠাইত ভাৰতৰ স্কটলেণ্ড বা স্কটলেণ্ড অৱ ইণ্ডিয়া বুলি জনা যায় শুদ্ধ উত্তৰটি হৈছে শ্বিলং প্ৰশ্ন নম্বৰ পোন্ধৰ ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলৰ কোনখন ৰাজ্যক লেণ্ড অফ ৰেড ৰিভাৰ এণ্ড ব্লু হিলছ বুলি জনা যায় আৰু ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অসমক লেণ্ড অফ ৰেড ৰিভাৰ এণ্ড ব্লু হিলছ বুলি জনা যায় পৰৱৰ্তী প্ৰশ্ন ভাৰতবৰ্ষৰ কোনখন ঠাই ৰাজ্যক সূৰ্য উদয়ৰ ভূমি লেণ্ড অৱ ৰাইজিং ছান বুলি জনা যায় ইয়াৰে শুদ্ধ উত্তৰটি হৈছে অৰুণাচল প্ৰদেশ দুহেজাৰ এঘাৰ চনৰ লোকপ্ৰিয়ৰ মতে ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলৰ কোনখন ৰাজ্যৰ শিক্ষিতৰ হাৰ সৰ্বাধিক দুহেজাৰ এঘাৰ চনৰ মতে উত্তৰ পূব পূৰ্বাঞ্চলৰ যিকেইখন ৰাজ্য আছে তাৰে কোনখন ৰাজ্যৰ শিক্ষিতৰ হাৰ হাৰ আটাইতকৈ বেছি ইয়াৰ শুদ্ধ উত্তৰটি হৈছে মিজোৰাম মিজোৰামৰ শিক্ষিতৰ হাৰ হ'ল নাইণ্টি ওৱান পইণ্ট থ্ৰী পাৰ্চেণ্ট আৰু সৰ্বনিম্ন হৈছে অৰুণাচল প্ৰদেশ ছিক্সটি ফাইভ পইণ্ট ফ'ৰ পাৰ্চেণ্ট ওঠৰ নম্বৰ প্ৰশ্ন অৰুণাচল প্ৰদেশে কিমান চনত এক পৃথক ৰাজ্যৰ মৰ্যাদা লাভ কৰে আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটি হৈছে বিছ ফেব্ৰুৱাৰী ঊনৈছশ সাতাশী চন ঊনৈছ নম্বৰ প্ৰশ্ন পৃথিৱীৰ আটাইতকৈ বেছি বৰষুণ হোৱা ঠাইডোখৰ ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যখনৰ অন্তৰ্গত এই ৰাজ্যখনৰ নাম কি ৰাজ্যখনৰ নাম হৈছে মেঘালয় মেঘালয়ৰ চেৰা চেৰাপুঞ্জীৰ মৌচিনদাম উদীয়ে গাঁৱৰ বিশেষ ঠাই হয় চেৰাপুঞ্জী বা মৌচুন দাম যি এখন ঠাই দিলেও সেয়া হৈছে পৃথিৱীৰ আটাইতকৈ বেছি পৰিমাণে বৰষুণ তাত হয় আজিৰ ভিডিঅ'ৰ অন্তিম প্ৰশ্নটি হৈছে উত্তৰ পূৰ্বাঞ্চলত নিম্নলিখিত কোনখন ঠাইত পূৰ্বতে নেফা নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ এজেঞ্চি বুলি জনা গৈছিল আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটি হৈছে খ অৰুণাচল প্ৰদেশ মই আমাৰ বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টি আপোনালোকে সম্পূৰ্ণৰূপে চোৱাৰ বাবে আপোনালোকলৈ অশেষ ধন্যবাদ